দেখাইছো কাপোৰ টানিছে মই বিজেপি এজেন্ট তেতিয়া তেওঁ নেদেখিলে নেকি যেতিয়া মই মুখ্যমন্ত্ৰীৰ পোষ্টাৰত কলা ৰং আনিছিলোঁ তেতিয়া মই বিজেপি এজেন্ট আছিলোঁ নেকি দৃষ্টি আকৰ্ষণ কৰিবলৈ মই চেষ্টা কৰা নাই মই ন্যায় বিচাৰি ওলাই আহিছোঁ আজি অলমষ্ট 10 মাহ ধৰি মই বনবাসত আছোঁ ন্যায় গ্ৰাহক জিন্দাবাদ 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 তেওঁ ন্যায় দিবলৈ আহিছে কি ক'ব আচলতে আজি ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা কিন্তু আপুনি আজি ন্যায়ৰ দাবীত আচলতে এনেদৰে অৱস্থান কৰিছে প্ৰতিবাদ কৰিছে কি ক'ব আজি অলমষ্ট 10 মাহ ধৰি মই বনবাসত আছোঁ আৰু মই বিচাৰ সেই সময়ত বিচাৰিছিলোঁ দলৰ পৰা কিন্তু মোক দলৰ পৰা নিলম্বন কৰি দিলে মই 10 মাহ ধৰি কোনো দলত যোগদান কৰা নাই মই আমগুৰিতে আছিলোঁ গৰিহাগড়তে আছিলোঁ শিৱসাগৰতে আছিলোঁ আৰু মই ৰাইজৰ লগত যোগাযোগতে আছিলোঁ আৰু কাম কৰি আছিলোঁ কংগ্ৰেছত নাথাকিও মই কংগ্ৰেছক কেনেকৈ শক্তিশালী কৰি ৰাখিব পাৰোঁ সেইটোৱে কৰি আছিলোঁ মই আৰু তাৰ আজি আপোনালোকে প্ৰতিৰূপি দেখিছে কি মানুহখিনি মোৰ লগত আজি ওলাই আহিছে আমাৰ এটাই দাবী হৈছে কি আমাৰ আজি আমি মেমৰেণ্ডাম দিম আমাৰ এইটোৱে কথা হৈছে যে আমাক ন্যায় দিয়ে যাতে আমি ন্যায় বিচাৰিছোঁ আমাক ন্যায় লাগে আৰু যিহেতু তেওঁ আমগুৰিত আজি আহিছে আৰু অসমত ভৰি দিছে মই ভাবোঁ আজি ন্যায় যাত্ৰাত আমিও ন্যায় পাই যাম আপোনাৰ এই প্ৰতিবাদটো দৃষ্টিগোচৰ হ'ব ৰাহুল গান্ধী মই আশাবাদী যে তেখেতে আমাক আজি ন্যায় দিব মই দৃষ্টি আকৰ্ষণ কৰিবলৈ মই চেষ্টা কৰা নাই মই ন্যায় বিচাৰি ওলাই আহিছোঁ তেওঁ মোক আশাৰ ৰেঙনি এটা দিছে তেওঁ যেতিয়া ভাৰত জোৰো ন্যায় যাত্ৰা আৰম্ভ কৰিছে মোৰ এইটো আশাৰ ৰেঙনি কি মই 10 মাহ বনবাস আজি মোৰ চাগে শেষ হ'ব দেৱব্ৰত শইকীয়াই কৈছে যে বিজেপিয়ে ন্যায়ালয় যাবলৈ কৈছে কিন্তু আপুনি ৰাজপথত প্ৰতিবাদ কৰিলে কোনো ন্যায় নাপায় বুলি কৈছে সুপ্ৰিম কোৰ্টলৈ যাবলৈ কৈছে তেওঁৰ কথা মই একোৱেই নকওঁ মৃত্যুৰ সময়ত মোৰ দেউতাক তেওঁ কি প্ৰতিশ্ৰুতি দিছিলে মই যেতিয়া শিৱসাগৰৰ মাজমজিয়াত সন্মানীয় মুখ্যমন্ত্ৰীৰ পোষ্টাৰ কলা কৰিছিলোঁ যেতিয়া তেওঁ নাৰীৰ বিৰুদ্ধে বেয়া কথা কৈছিলে যেতিয়া ছোনিয়া গান্ধীৰ বিৰুদ্ধে বেয়া কথা কৈছিলে তেতিয়া অংকিতা দত্ত যুৱ কংগ্ৰেছৰ সভানেত্ৰীয়ে গৈ পেলাই তাত কলা ৰং সানিবলৈ মোৰ মানে সেইখিনি মানে হেৰি আছিলে মই কৰিব পাৰিছিলোঁ মই বিজেপি এজেণ্ট তেতিয়া তেওঁ নেদেখিলে নেকি যেতিয়া মই মুখ্যমন্ত্ৰীৰ পোষ্টাৰত কলা ৰং সানিছিলোঁ তেতিয়া মই বিজেপি এজেণ্ট আছিলোঁ নেকি তেতিয়া নাছিলোঁ এতিয়া মই বিজেপি এজেণ্ট 10 মাহ ধৰি মই বিজেপি জইন নকৰিলোঁ তেওঁলোকে মোক বিজেপিত পঠাবলৈ বিচাৰি আছে মোক বদনাম কৰি আছে মই 10 মাহ ধৰি মই কোনো দলত নাই তেতিয়া ময়ে বিজেপি এজেণ্ট মানে আজি যে আমগুৰিৰ চুকে কোনে শিৱগড়ৰ চুকে কোনে ৰাহুল গান্ধী ডাঙৰীয়া আহিব বুলি গমেই নাপায় মই গৈ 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 এসপ্তাহ ধৰি মই ঘৰে ঘৰে গৈ পেলাই মানুহখিনিক কৈছোঁ আৰু দায়িত্ব দিছোঁ মই বিজেপি এজেণ্ট হয় তেওঁলোকে যদি কংগ্ৰেছৰ কাম কৰাৰ কাৰণে মোক বিজেপি এজেণ্ট কৈছে তেওঁলোকৰ মতে মই বিজেপি এজেণ্ট কিন্তু মই জানো ৰাহুল গান্ধী ডাঙৰীয়াই মোক ন্যায় দিব আৰু এটা কথা ওলাইছে যে আৰক্ষীয়ে আপোনাৰ পোষ্টাৰত আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিছে বুলি কৈছে আচলতে চৰকাৰে সুৰক্ষা দিছে বিজেপি চৰকাৰে সুৰক্ষা দিছে বুলি কৈছে পোষ্টাৰবিলাকত আপোনাৰ পোষ্টাৰবিলাকত চব পোষ্টাৰ লগাইছে মইতো লগোৱা নাই ৰাইজে লগাইছে পোষ্টাৰ মই গম নাপাওঁ ৰাইজে লগাইছে বুলি শুনিছোঁ মই ফটো দেখিছোঁ আৰু ৰাইজে যিহেতু পোষ্টাৰ লগাইছে আৰক্ষীয়ে পোষ্টাৰনো কিয় চাব মই নাভাবোঁ আৰক্ষীয়ে পোষ্টাৰ চাইছে তেওঁলোকে কিন্তু মই এইটোৱে ভাবোঁ কি মানে মোৰ এটা ভয় আছিলে কালি মই গুণুক গানাকে শুনিছিলোঁ মোৰ ওপৰত আক্ৰমণ কৰা হ'ব সেইবাবেহে আৰু কংগ্ৰেছ কৰ্মীয়ে নকৰে যিবিলাকে বিজেপি কংগ্ৰেছত আছে কিন্তু ভিতৰৰ মুখাখন বিজেপিৰ হয় তেখেতলোকে কৰিব পাৰে মোৰ এগেইনষ্টে ইমান দিনে যে কংগ্ৰেছৰ ধৰি কাম কৰি আছোঁ ৰাজপথত প্ৰতিবাদ কৰিছোঁ মাৰ খাইছোঁ কাপোৰ টানিছে সেই তেওঁলোকেহে মোৰ মোক আঁতৰাব বিচাৰিছে কংগ্ৰেছ কৰ্মীসকলতো ইয়াত বহি আছে ইয়াত জিলা পৰিষদ আছে ইয়াত আমাৰ ৱাৰ্ড টাউনৰ ৱাৰ্ড মেম্বাৰ আছে কৃষ্ণা বাইদেউ আছে মঞ্জু বাইদেউ আছে প্ৰশান্ত আছে মহিলাৰ প্ৰেচিডেণ্ট আছে ৰেবিকা আছে এই হাপলটিঙৰ পৰা আছে ৰেখামণি আছে মুন্মী আছে আমাৰ এয়া কংগ্ৰেছ কৰ্মী কংগ্ৰেছৰ টিকেটত তেওঁ জয়ী হৈ আহিছে এ পি মেম্বাৰ হৈছে তেওঁ কংগ্ৰেছৰ টিকেটত 9 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ হৈ আহিছে তেওঁ কংগ্ৰেছৰ টিকেটত 6 নম্বৰ ৱাৰ্ড মেম্বাৰ হৈ আহিছে তেওঁ 4 নম্বৰ ৱাৰ্ডত কংগ্ৰেছৰ টিকেটত তেওঁ আহিছে পূৰ্বে ৰাহুল গান্ধীক লগ কৰিবৰ কাৰণে বহুতবাৰ চেষ্টা কৰি বিফল হৈছিল ব্যৰ্থ হৈছিল এইবাৰ আপুনি আশা কৰিব যে তেওঁক লগ কৰিব পাৰিব তেওঁ ন্যায় দিবলৈ আহিছে মোৰ বেলেগে থাকিব পাৰে বেলেগে থাকিব পাৰে এইবোৰ ক'ব পাৰে কিন্তু মই জানো মোৰ দৃঢ় বিশ্বাস ৰাহুল গান্ধী ডাঙৰীয়া আজি আমাক ন্যায় দিব